हेलो गाइस मोर नाम धन सिंह अवश्य आज आम यूट्यूब चेनेल सुहान क्रिएशन तो आज प्लास आम इजुकल तो करम तो बोलो तेनाली खातिर खाति मोहर खुटी आज मार भिडियोर गाठी तो बोलो पटक बोलो पटक আপনালোকৰ নামটো ক'ব? যোগেশ দহোটিয়া। মোৰ নাম শ্ৰী প্ৰসেনজিৎ পাল। তোমাৰ নামটো কোৱা? হিমাশ্ৰী বনিয়া। তোমাৰ? অঞ্জলি দাস। সুস্মিতা ভাগৱতী। দীপজ্যোতি দাস। ৰঞ্জন বৰ্মন। আপোনাৰ? শংকৰহালে। আমি দুটামান ৱৰ্ড দিম, সেইটো চেণ্টেন্স বনাব লাগে প্লাস প্লাস কৰি কেনে। ঠিক আছে, তেতিয়া ৰেডি ন? আবি বজা আয়েগা না ভিড়ো। তু যুগ, মি যুগ, সু যুগ, ৱা যুগ, লি যুগ, ৰ, পা যুগ, গ যুগ, ল। তুমি ছোৱালী জনী পাগল। ও নো, অকমান হৈছে, খালি জনীটো আহি গল। তুমি ছোৱালীৰ পাগল, তুমি ছোৱালীৰ পাগল। পাৰিছে তেওঁলোকে এবাৰতে? যা যুগ, ন যুগ, তু যুগ, মি যুগ, পা যুগ, দু যুগ, ৰি জানটো চাই কোৱা। যা যুগ, ন যুগ, তু যুগ, মি যুগ, পা যুগ, দু যুগ, ৰি জানটো মি হৈছিলে হৈছিলে অলপমান অলপমান চাই চাই গেছ কৰিছে, মানে এনচাৰটো ক'ব কাৰণে লাজ লৈছে, কোৱা একো নাই, নাজানো নাই, পাৰিছে এনচাৰটো মানে ক'ব কাৰণে লাজ কৰি আছে, কোৱা একো নাই, মই কৈ দিওঁ নেকি? ঠিক আছে বাৰু গাইছ, মানে ক'ব কাৰণে লাজ কৰিছে, মই কৈ দিওঁ, জান তুমি পাদুৰি। ত যুগ, ই যুগ, এ যুগ, তা যুগ, বে যুগ, ল। মই লাহেকেও কম, এবাৰ ফাৰ্ষ্টলি কৈ দিছোঁ, তাৰপিছত মই লাহেকে কম, মই লাহেকে কম। ত যুগ, ই যুগ, এ যুগ, তা যুগ, বে যুগ, ল। আকৌ এবাৰ কৈ আছোঁ, ত যুগ, ই যুগ, এ যুগ, তা যুগ, বে যুগ, ল। আকৌ এবাৰ কৈ আছোঁ, মই লাহে লাহে কৈ আছোঁ, ত যুগ, ই, এ যুগ, তা, বে যুগ, ল। ঠিক আছে, মই কৈ দিছোঁ, তই এটা বেল। আচলতে গাইজ আনজাৰটো হয় তই এটা বেল। বা যুগ বা, টু যুগ মি, পা যুগ, দু যুগ, ৰা। বা যুগ বা, টু যুগ মি, পা যুগ, দু যুগ, ৰা। বা যুগ বা, টু যুগ মি, পা যুগ, দু যুগ, ৰা। বাবা তুমি পাদুৰা। আনচাৰটো হ'ল বাবা তুমি পাদুৰা। মা যুগ, ই যুগ, না, তু যুগ, মি যুগ, জু যুগ, হচৈ। মাইনা তুমি আৰু কি ক'লে, জু, জু যুগ, হচৈ, জুই। মাইনা তুমি জুই, পাৰিছে তেওঁ মাইনা। বা যুগ বা যুগ, টু যুগ, মি যুগ, পা যুগ, দু যুগ, ৰা। বাবা তুমি পাদুৰা। বাবা তুমি পাদুৰা। ত যুগ, ই যুগ, এ যুগ, তা যুগ, ম যুগ, কে যুগ, ক যুগ, ল। একদম কনফিউজ। ঠিক আছে, মই লাহেকে গৈ আছোঁ। ত যুগ, ই যুগ, এ যুগ, তা, ম যুগ, কে যুগ, ক যুগ, ল। তই এটা,
মই কৈ দিব লাগিব নেকি? ঠিক আছে বাৰু, মই কৈ দিম বাৰু। তই এটা মোকেল। বাজুক বুজুক ভাজুক তো খাজুকলা ভাজুক থাজুক ফলা বাজুক বুজুক ভাজুক তো ল খাজুকলা বাবু ভাত খালা পাৰিছে বাবু ভাত খালা আনসারটো বাবু ভাত খালা তযুক ইযুক এযুক তাযুক মযুক কেযুক কযুক ল পাং পাং মই তযুক ইযুক এ এযুক তাযুক মযুক কেযুক কযুক ল মই পাৰা নাই দে। ঠিক আছে মই কৈ দিছো, তই এটা মক্কেল। আচলতে আনসারটোৱে হয় তই এটা মক্কেল। তযুক তযুক ইযুক এযুক তা বেযুক ল তাই বে আন তই এটা বেলেগ। ভালকে শুনিব, তযুক তযুক ইযুক এযুক তা বেযুক ল নোৱাৰিব। ঠিক আছে আনসারটো মই কৈ দিছো, তই এটা বেল। নাই নাই নহয়, এনচাৰটো হৈছে তই এটা বেল। ক'ৰ পৰা আহিছিলে আপোনালোকে? আপুনি মই পাব্লিক হেল্থ নলবাৰী। আপুনি? মই ইয়াতে থাকোঁ লাষ্টগেট। আচ্ছা ঠিক আছে, গাইছ আমাৰ ফালৰ পৰা মানে চকলেট দিছোঁ এখেত ল'ব। চকলেট চকলেট তিনিটা উপহাৰ হিচাপে দিছোঁ। থেংক ইউ সময় দিয়াৰ কাৰণে। থেংক ইউ থেংক ইউ ট্ৰাই কৰাৰ বাবে আপোনালোকক দিয়া আছে। থেংক ইউ থেংক ইউ। তো গাইছ কেনেকুৱা লাগিল? ভাল লাগিল, ভাল লাগিল। যদি চেনেলটো জানে কি কৰিব লাগে, ছাবস্ক্ৰাইব কৰিব লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব লাগে, আৰু বেল আইকনটো ঘানকৈ খাটা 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 ধামকৈ বজাই দিব লাগে। বাছ এইখিনিয়ে। তো বাই বাই, লগ পাম নেক্সট এটা ভিডিঅ'ত। আজিলৈ ইমানেই।